নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে এটা ভাল খবৰ আছে যে এছাম টেটৰ এল পি আৰু ইউ পিৰ ৰিজাল্ট দিছে। আপোনালোকে এই ৰিজাল্টসমূহ সেৱা অনলাইন ডট অ' আৰ জি লৈকে গৈ ইয়াত থকা লিংক ওৱান এণ্ড লিংক টুত ক্লিক কৰি পাব পাৰিব। এতিয়া মেইন কথাটো হৈছে যে এই লিংকসমূহ খোলা যোৱা নাই। খোলা নোযোৱাৰ মেইন কাৰণ হৈছে যে সকলোৱে একেলগে এই লিংকসমূহত ক্লিক কৰি আছে। আপোনালোকে চেষ্টা কৰি শিকিব, আশা কৰোঁ আপোনালোকৰ ফলাফলসমূহ ভাল হ'ব। আপোনালোকৰ ফলাফলসমূহ কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। ধন্যবাদ, জয় আহোম।